Triskuti tokar GST faki gosar. Guwahatir 40 byabohai loi saman GST surang swahan chalakor. 15 kutir horoluki kora gosorot Ludhianar para punor graftar ejonok. Farm panjionor thikona Guwahatit. Logote thikona Dilli aru Punjabot. Maruti Traders namore ei farm khone dirghodinere e-way bill bhuakoi prostut kori hongroh kori ahisil input bill. Guwahatiloi bohirajyor para koyla pathiwar namot ei farm khone prostut kori ahisil bhua bill. GST surangsuar hatot para ei toithor pisot ruju hoisil gosor aru graftar hoisil dujon byabohai Amit Kumar aru Sourabh Bajoriyak graftar korisil GST surangsuai. Central GST অনুসন্ধান কৰা পিছত গম পালে যে বহুত ফেক বিল রেজ হৈছে আৰু অসমত মাল নহাকে ইনপুট টেক ক্রেডিট পাই গৈছে বহুতে অফিস দিল্লী আৰু পঞ্জাৱত আছে বুলি ইহতে দেখাইছিলে তো ইনভেষ্টিগেচনত গল যে গোটেইকেইটা ফার্ম নন এক্সিস্টেন্ট আৰু ইহতে কোটি কোটি টকাৰ মাল অসমত পঠোৱা দেখাইছে কিন্তু মাল অসমত এটাও অহা নাই সো বাহিৰৰ ৰাজ্যত গুচি গল আৰু এনি বিল বনাইছিলে ইউএ বিল এখিনি ইয়াত ক্রেডিট লৈ লৈছে মানে বিভিন্ন ইন্ডাস্ট্রিক বিক্ৰী কৰি এখিনি টেক্সখিনি ফাঁকি কৰি নিজে মানে টেক্সখিনি লৈ লৈছে এতিয়ালৈকে প্ৰায় 30 কোটিমান টকাৰ হিচাপ এটা ওলাইছে লেনদেন প্ৰায় 150 কোটি টকামান হ'ব দুয়োজন অভিযুক্তকে গ্ৰেপ্তাৰ কৰাৰ পিছত এতিয়া অনুসন্ধান অব্যাহত আছে তদন্তকাৰী সংস্থাৰ শেহতীয়াকৈ অমিত কুমাৰৰ ভাষ্যৰ ভিত্তিত সংস্থাটোৱে গ্ৰেপ্তাৰ কৰিছে বিকাশ ভাংচাল নামৰ এজন ব্যৱসায়ীক লুধিয়ানাৰ পৰা গ্ৰেপ্তাৰ কৰি অনা বিকাশে ভাংচাল এছ'চিয়েটৰ নামত 15 কোটি টকা ইনপুট টেক্স ভুৱাকৈ সংগ্ৰহ কৰাৰ অভিযোগ এইখিনি ধৰা পৰিলে আৰু যেতিয়া ইহঁতক এৰেষ্ট কৰা হ'ল ইহঁতে নিজে ষ্টেটমেণ্টত গোটেই কাৰ কাক ফেক বিল দিছে কাৰ পৰা পইচা লৈছে কাক দিছে গোটেইখিনি ইহঁতে ডিছক্লোজ কৰিছে আৰু সেইটো মতে ইনভেষ্টিগেশ্যন চলি আছে দুজনে যেতিয়া নামটো ডিছক্লোজ কৰিলে তাত বিকাশ ভাংচাল বুলি এজন লুধিয়ানাৰ বিজনেছমেন আছিলে তেখেতক সমন কৰি অনা হ'ল তেখেতক যদি যেতিয়া ষ্টেটমেণ্ট ওলোৱা হ'ল তাত আৰু প্ৰায় 15 কোটি টকাৰ টেক্স ফাঁকি দিয়া কথাটো ওলালে কিন্তু শেহতীয়াকৈ জিএছটি চোৰাংচোৱা সঞ্চালকে সমন জাৰি কৰিছে গুৱাহাটীৰ 40 ব্যৱসায়ীলৈ আৰু তেখেত যিখিনি ইনফৰমেশ্যন দিছে সেইমতে বিভিন্ন ইণ্ডাষ্ট্ৰিক এতিয়া চামন ইছ্যু কৰা হৈছে এতিয়া প্ৰায় 40-50টামান হ'ব অসমৰ আছে মেঘালয় ইণ্ডাষ্ট্ৰিও আছে গোটেইখিনি ইণ্ডাষ্ট্ৰি আছে জিএছটি সঞ্চালকৰ সমন পাই এতিয়া কম্পিত হৈছে বহু ব্যৱসায়ী কাৰণ মাৰুতি ট্ৰেডাৰ্ছ নামৰ ভুৱা ফাৰ্মখনৰ পৰা বিল লৈ ব্যৱসায়ীয়ে ফাঁকি দিছে জিএছটি চলিত বৰ্ষৰ পৰা এতিয়ালৈ প্ৰায় 200 কোটি টকা লেনদেন কৰা এই ফাৰ্মকেইখনৰ সহযোগত বহু ব্যৱসায়ীয়ে ফাঁকি দিছিল জিএছটি এতিয়া লক্ষণীয় হ'ব এই জিএছটি ফাঁকি দিয়া ব্যৱসায়ীসকলৰ বিৰুদ্ধে কেনে ব্যৱস্থা লয় জিএছটি চোৰাংচোৱা সঞ্চালকে কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে মাধৱ দাস DY365